नमस्कार समूह दर्शक भोगालीर उलग जासी रिच टाइम और क्षुद्रतम प्रयास आज उरुका और उरुकार निशा आमार लगत आज विशिष्ट शिल्पी कलाकुशली आसे और आम सकोरे एकत्रित एक प्रचेषा एट सुंदर अनुष्ठान दर्शक रिच टाइम दर्शक उपहार दीबले आम आगे गति के आशीर्वाद मरमे आम रिच टाइम आज ये अवस्था आनिले आगे दिन आपन और सहारि पाँच आशा करी भगवान ऊर ये प्रार्थना करा दिन सकोख दुख कष्ट आमार जीवन पर आतरी सकोरे मुखत हाँ विरी उठक हे आशार आज अनुष्ठान आरम्भ आगो और दर्शक आमार लगत आमारे आज भल लगे रिच टाइम ये प्रयास आमार मेजिर काखत आज बहु शिल्पी उपस्थित आज आमार लगत आसे आपनकर सकोरे सिनाकी श्रद्धार जयंत सोनवाल दा आज आमार लगत आसे आपनाको आमार अनुष्ठान बहु बहु स्वागतम जानाइछो देवेश्वर दा आसे डॉक्टर मौसुमी सहरिया आमार लगत आसे आमार लगत उदीयमान कंठशिल्पी काश्मीरी पाठक आसे आमार लगत आसे प्रिंस निहाल आमार लगत रिच टाइम प्रत्येक मुहूर्त दर्शक हाँ खुराक जुगार करा नरेन शर्मा और मणिशंकर आज आन दिनार दर आमार लगत थाकिबो रूपज्योति कोर काको उदीयमान एगराकी कंठशिल्पी आज आमार लगत आसे लगते आसे रूप रूपम और लगते मोर लगत आन दिनार दर प्रत्येक खबर प्रति मुहूर्त आपनालोकर बाबे उपस्थापन करिबले चेष्टा करा सांबादिक चिन्मय आसे चिन्मय नमस्कार प्रथम सकुके भोगालीर उलग जासिसु आमी प्रथम आमार आज अनुष्ठान आरम्भ आमी प्रथम विशिष्ट संगीत शिल्पी कंठशिल्पी जयंत सोनवाल डांगरिया आम प्रथम तखेक आम आदरणि जानाब विचारिछु आमार रिच टाइम फल एखनी फुलाम गामोसा तखेक आदरणि जानाब विचारिछु डिम्पिये एखनी फुलाम गामोसा आदरणि जानाब और सको दर्शको अपेक्षा करते मैं देवेश्वर दाक आम मजल आमंत्रण जानालू देवेश्वर दार ढोल शुनार लगे मैं जानूँ जो क्यों रही नाथक सकोरे गा सत आठ हम आम रिच टाइम परियालर हो एन फुलाम गामोसा देवेश्वर दाले डिम्पिये अनुरोध करलो অসমবাসী ৰাইজক নমস্কাৰ শ্ৰদ্ধা আন্তৰিক শুভেচ্ছা আৰু ভোগালী বিহুৰ উলগ জাচিছোঁ অসমবাসী ৰাইজে এবাৰ ইমান খাব নোৱাৰে কাৰণ লকডাউন হৈ গৈছেতো বহুদিন ঘৰ ভিতৰত আছিলে গতিকে খুব কম কমকৈ হ'লেও খাব আৰু মই আগতেও কৈছোঁ আগৰ ভোগালী বিহুটো কৈছোঁ আগৰ উৰুকাটো কৈছোঁ মই আপোনালোকে খাওক যিমান পাৰে আৰু এতিয়া গম পাইছে নহয় বস্তু কিমান দাম হৈছে गति के कम कमक हिसाब खाबू ठंडाओ कि पड़े गम पासे गति के कमाय खा मारिया বহু ভাল লাগিল আৰু আমি দেৱেশ্বৰ দাক ধন্যবাদ জ্ঞাপন কৰিছো আমি এবাৰ গীতৰ হৰাই আগবঢ়াবলৈ আমি জয়ন্ত সোণোৱাল দাক মাইক্ৰফোনটো আগবঢ়াই দিছো ধন্যবাদ ৰিচ মিউজিকৰ এটা বহুত পুৰণা গীত এটা ৰিচ টাইম হ'ল আজি পৰিস্থিতিৰ লগত মিলি গৈছে আৰু ও মৌসুমি ভানী বজা ও জানানে তুমি ও দেখোরে পরিস্থিতি বুঝাব নোয়ারি এফালে ওই খেনানি এফালে ওই বিপ্লবী এফালে ওই খেনানি এফালে ওই বিপ্লবী মৌসুমী ভনী মাজত জনগণে টুকে চকুৰ পানী ঠিক আছে আহ
गाँव दे গীত শুনি আপোনালোকৰ সকলোৰে মন ভাল লাগি গৈছে। ডক্টৰ মৌচুমী চহৰীয়া আছে, গতিকে কিছু ব্যতিক্ৰমী এটি অনুষ্ঠান মৌচুমী চহৰীয়া দৰ্শকসকলক উপহাৰ দিব। কিন্তু তাৰ আগতে ৰিচ টাইমৰ পৰিয়ালে এখন ফুলাম গামোচা কাবেৰী আৰু আজি আমাৰ মাজত আছে আৰু এখন ফুলাম গামোচাৰে মৌচুমীক আমি বহু মৰম দিলোঁ। এতিয়া আমি গীত শুনিম। থেংক ইউ বৌ, সম্পৰ্ক যিহেতু বৌ হয়, পোনপ্ৰথমে ৰিচ টাইমৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ মই মৌচুমীৰ আন্তৰিক শ্ৰদ্ধা, হিয়া ভৰা মৰম আৰু ভোগালী বিহুৰ বহুত বহুত ওলগ জ্ঞাপন কৰিছোঁ। ভাল লাগিছে, খুব সুন্দৰ এটি মুহূৰ্ত, সকলোকে লগ পাইছোঁ, বিহু গাইছে কিন্তু মোক গাবলৈ কৈছে। এটি খুব সুন্দৰ জনপ্ৰিয় গীত, গীতটি মই ৰি ৰেকৰ্ড কৰাৰ সৌভাগ্য হৈছিলে, গাবলৈ লৈছোঁ। সুনিলো রে রাধে যমুনার ঘাটে খোপার মালতি ফুল হরি হরি পরে ও রাধে সুনিলো রে ও রাধে সুনিলো রে Thank you.
ধন্যবাদ জানাইছো মৌসুমীক আর সচাকে দর্শকসকল ইমান সুন্দর গীত এটা শুনার পিছত নিশ্চয় আপনার আকৌ এফাকি সুন্দর গীত মৌসুমী কণ্ঠত শুনবলে আশা করে আছে। আমার মাজলে আমন্ত্রণ জানাইছো আর রূপ রূপমক এখনই ফুলাম গামোসা রিচ টাইমর পরিয়ালর ফারপা আমি উপহার দিব বিচারিছো। মুন্মী আহিব আমার লগত আকৌ কৈছো দর্শকসকল কণমানি এটা পরিয়াল আমার প্রত্যেকজনে প্রতি মুহূর্ততে খবর সংগ্রহ করিয়ে ব্যস্ত হয়ে থাকে আর আজিয়ে যে এনে সময় পাইছো যে সকলকে অকমান সময় আমি এনে ধরনের উপভোগ করা দেখবলে পাইছো। গতি আপনার সকল আশীর্বাদ লাগিব আমার এই সকল উঠি অহা প্রজন্ম সংবাদ ক্ষেত্র ক্ষেত্রখনের গতি আশীর্বাদ করক যাতে আমার রিচ টাইম আরো আগুয়ে যায় আর রূপ রূপম তোমালে আগবহাল। খেতি বাতি করা অন্য পড়িয়া কাহলিয়া দেখা দাদাই কাহলিয়া দেখা দুটকিয়া জীবনে দাদাই কিনু কাহিনী কিনু কাহিনী বড় জীবন রে দাদাই মেলিলু পাতনি দাদাই মেলিলু পাতনি দাদাই কি করু কহ জীবন লক্ষ্মী জীবন লক্ষ্মী আমি রূপ রূপমক ধন্যবাদ জ্ঞাপন করছো আর রূপ রূপমর যে এটা গীতটি গাই গল সেই গীতটি লিখিছিল অভিজিৎ মরমে আমি তেওক এখনি
ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ। আমাৰ ৰিচাইমৰ পলিয়া প্ৰলক তেওঁক এখনি ফুলাম গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। হৰি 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 ক'ৰ পৰা আহিছে আপোনালোক? হৰি, এনেকে আপুনি নিচাৰ শক্ত হৈ পিনে আপুনি ইয়ালৈ আহিছে যে ক'ৰ পৰা আহিছে আপুনি? কি আজি ৰিচ টাইমৰ প্ৰগ্ৰেম এটা পাতিছে? হয়, মই ফালি ওলাম। কাক ফালি? হৰি, কাক ফালিব? কাক ফালিব আপুনি? মই গীত গাম, গীত গাই ফালিম। নহয়, কেনেকে আপুনি, আপুনিতো এনেকে এইটো পৰ্যায়ত, যিটো পৰ্যায়ত আহিছে আপুনি, সেইটো পৰ্যায়তো আপুনি গীত গাব নোৱাৰে। নহয় গম পাইছোঁ, উৰুকা গম পাইছোঁ, কিন্তু আপুনি যিটো অৱস্থাত আহিছে সেইটো অৱস্থাত আপুনিতো থৰেই হ'ব পৰা নাই আপুনি। হৰি হৰি হৰি, আপোনাৰ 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 নামটো? মোৰ নামটো নৰেন শৰ্মা। আপোনাক ক'ৰবাত দেখিছোঁ নেকি? আপোনাক দেখা দেখা লাগিছে ক'ৰবাত? ক'ত দেখিছোঁ বাৰু? ক'ত দেখিছে বাবা? ৰিচ টাইমত হাঁহিৰ খোৰাক যোগাওঁ কেতিয়াবা। ভাল লাগিছে, ভাল লাগিছে। নমস্কাৰ, সেয়া আমাৰ ৰিচ টাইমৰ যি কমেডি শ্ব' আছে, সেই কমেডি শ্ব'ৰ নৰেন শৰ্মা আৰু তেওঁৰ সংগীবৃন্দ, আমি তেওঁলোকক স্বাগতম জনাইছোঁ। এই আমি এটা সৰু ধেমালি কৰিলোঁ এই মুহূৰ্তত, তেওঁলোকে যিহেতু সকলোকে, অসমৰ প্ৰত্যেকজন ব্যক্তিকে হাঁহিৰ খোৰাক যোগাই আছে, তেওঁলোকে ইয়াত এটা ধেমালি কৰিলে। আমি প্ৰথমে তেওঁলোকক স্বাগতম জনাইছোঁ নৰেনদা। আমি তেওঁলোকক এখনি ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ। আমি ৰিচ টাইমৰ পৰিয়ালবৰ্গক এখনি ফুলাম গামোচাৰে দুয়োগৰাকীকে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আৰু সকলো এই উগনিৰ দিনৰ পোহৰ, উজ্জ্বলিত উগনিৰ পোহৰৰ যেনেকৈ দপদপাই জ্বলি আছে, মনৰ উৎসাহ আনন্দ এনেকৈ আগবাঢ়ি যাওক আৰু আমি যিমান পাৰি ঘৰুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। তাহলে আশীৰ্বাদ লাগিব, আশীৰ্বাদ লাগিব ৰাইজক। হাঁহিৰ খৰক জগাবলৈ গৈ আমি কিমান সফল হৈছোঁ নাজানো। ৰিচ টাইমৰ দৰ্শক শ্ৰোতাই এয়া বিচাৰ কৰিব। কেৱল ৰাইজলৈ অনুৰোধ জনাইছোঁ, আমাৰ বন্ধুৱে কৰা অভিনয়টো যাতে বাস্তৱত পৰিণত কৰি সমাজত বিশৃংখলতাৰ সৃষ্টি নকৰে, তাৰ কাৰণে আমি সমূহ ৰাইজলৈ অনুৰোধ জনাইছোঁ। সদশেষত ৰিচ টাইমৰ সমূহ কৰ্মকৰ্তা পৰিয়ালবৰ্গলৈ বিহুৰ ওলগ জনাইছোঁ। ধন্যবাদ নৰেন শৰ্মাৰ লগতে তেওঁৰ সকলো শিল্পীক, যে তেওঁলোকে আমাক এনেধৰণৰ নিজাকে কিছু স্ক্ৰিপ্ট লৈ পেলাই ৰাইজক হহুৱাবলৈ যে আমি পাৰিছোঁ ৰিচ টাইমৰ জৰিয়তে, গতিকে তেওঁলোকৰ ওচৰতো আমি চিৰকৃতজ্ঞ। এজন এনে এজন ব্যস্ত ৰাইজৰ প্ৰতিনিধি আহি আমাৰ মাজত উপস্থিত হৈছে, যিজন প্ৰতিনিধি বহিবলৈ সময় নাই, প্ৰতিটো মুহূৰ্ততে তেওঁ ব্যস্ত কেৱল ৰাইজৰ কাৰণে। তেওঁ আন কোনো নহয় দৰ্শকসকল, আমাৰ সকলোৰে শ্ৰদ্ধাৰ জয়ন্ত কুমাৰ দাস। বহু দৰ্শকে দাদা সামাজিক কামৰ মাজত সদায় দেখে, জনপ্ৰতিনিধি যিহেতু, কিন্তু আজি আচলতে আমাৰ মাজত অহাৰ আন এক উদ্দেশ্য, তেওঁ এজন ভাল কণ্ঠশিল্পীও হয়। ৰিচ টাইম মই ভাল পোৱা এটা শব্দ, আৰু কংক্ৰিটৰ গুৱাহাটীৰ মাজত এনেকুৱা সুন্দৰ ব্যৱস্থা সঁচাকৈ শলাগ ল'বলগীয়া। আৰু এনেধৰণৰ প্ৰচেষ্টাৰে যি ৰিচ টাইম আগবাঢ়িছে, ভগৱানে মংগল কৰক, অন্তৰৰ পৰা শুভেচ্ছা থাকিল। নদী মাথুব কালু বাধা দি ৰাখিব কোনে, বাধা দি ৰাখিব কোনে, নদী মাথুব কালৈ কোনৰ বাধা দি ৰাখিব কোনে,
ओ बाधा दी राखिब कोने आसे सागरे रे जार भाल पुआ आसे सागरे रे जार भाल पुआ सागर रे हिमिली बजाने बाधा दी राखिब कोने তাৰকাৰণে আমি ধন্যবাদ। মই কথা ক'ব বিচাৰিছোঁ, আচলতে মই খুব ফূৰ্তিত থাকি ভাল পাওঁ আৰু এই মুহূৰ্তত বিহুৰ বতৰ, গতিকে আজি উৰুকাৰ নিশা কাশ্মীৰী আমাৰ দৰ্শকসকলক কি শুনাবা? বিহুৱে শুনাম বুলি ভাবিছোঁ বা বিহু, গতিকে কাশ্মীৰী কণ্ঠত এটা আজিৰ দিনত এটা সুন্দৰ বিহু আমি আপোনালোকক শুনাম, কিন্তু তাৰ আগতে এখন ফুলাম গামোচাৰে কাশ্মীৰীক সম্বৰ্ধনা জনাবলৈ মই পুনৰ কাবেৰীক অনুৰোধ কৰিলোঁ। পোনপ্ৰথমতে ৰিচ টাইমৰ সকলো দৰ্শককে ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। জানিলে জগতে জানো দুখ লাগে মোক নালাগে আনো প্ৰতিটো পুৱা বেলি দুখ লাগে কম ভগ জানিলে জগতে জানো দুখ লাগে মোক নালাগে আনো প্ৰতিটো পুৱা বেলি দুখ লাগে কম ভগৱান মৰমতে চুমাতি দি তই ৰঙা চিঙা পৰিলেও খঙত হ'লেও হাৰি দে তোলৈ চাই সুখী হ তই অভিমানী হলে অভিমান নহয় বাকী জানিলে জগতে জান তোক লাগে মোক নালাগে প্ৰতিটো পুৱা বেলি তোক লাগে ভগৱান জানিলে জগতে জান তোক লাগে মোক নালাগে প্ৰতিটো পুৱা বেলি তোক লাগে ভগৱান কিনো চাৱনীৰ চালাম কৈ দেহা খেকিৰে গ'ল মই নাজানোই দেহা খেকিৰে গ'ল মই নাজানোই পেটলৈ ভাত নোজোৱা পেটলৈ ভাত নোজোৱা কিনো হাঁহিতিৰে মহিলাই নুবুজাহাত হ'ল মই নাজানোই নুবুজাহাত হ'ল মই নাজানোই নুকুৱাই গৈ মনৰ কথা নুকুৱাকৈ মনৰে কথা কিনো চাৱনীৰে চালাম কৈ দেহা কিকিৰে গ'ল মই নাজানোই দেহা কিকিৰে গ'ল মই নাজানোই পেটলৈ ভাত নোজোৱা পেটলৈ ভাত নোজোৱা তই নাগিনিনে নগা চাঙৰ তই নাগিনিনে নগা চাঙৰ মেঘালিনে চোৰা পাতৰ খামপিনে হৈ অৰুণাচল তই নাগিনিনে নগা চাঙৰ মেঘালিনে চোৰা পাতৰ খামপিনে হৈ অৰুণাচল তোকে চালো প্ৰেমতে বাউলি হলো মই তই নাগিনিনে নগা চাঙৰ মেঘালিনে চোৰা পাতৰ খামপিনে হৈ অৰুণাচল তোমাৰ
চকুর কাজলত লাহি দেহরে ভজন মরমে খারি মত মুরহি আহে গলে মইন জোনাকে মইন জোনাকে ও তোমার চকুর কাজলত লাহি দেহরে ভজন মরমে খারি মত মুরহি আহে গলে মইন জোনাকে মইন জোনাকে রঙ্গলি রঙ্গলি কাশ্মীরি আহিবলগা দিনত আমার শ্রোতা দর্শকসকলে কাশ্মীরি কণ্ঠত আর সুন্দর সুন্দর গীত শুনব। থ্যাংক ইউ। বাস্তবক এখন ফুলাম গামোচার আমি আমার রিচ টাইমক সম্বর্ধনা জানাইছো। তাহলে চিন্ময় আমি বাস্তবক গীত শুনো এটা।
मारे थकूते पलुआनी उठे भरी लगे बे हेली सदर पिछना ओ पाली दी बाजी दीना ओ पाली दी बाजी दीना वे दीना तो लगी बह ভোগালীৰ এই মেজি জুই কৰাই যাতে আমাৰ সকলো সুখ অশান্তি মনৰ সকলো অশান্তি দূৰ কৰি সম্পূৰ্ণ পৃথিৱীখনক সুন্দৰতা প্ৰদান কৰে সেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। দৰ্শকসকল, আমি আশা কৰিছোঁ আজিৰ এই সুন্দৰ অনুষ্ঠানটি আপোনালোক সকলোৱে উপভোগ কৰিলে। সকলো শিল্পীৰ যাতে মনোবাঞ্ছা পূৰ্ণ হয় আপোনালোকে আশীৰ্বাদ কৰক, আৰু ৰাইজৰ আশীৰ্বাদ পালেহে সকলোখিনি সকলোৰে আশা পূৰণ হ'ব। চিন্ময় কি কোৱা? যিহেতু 2020 বৰ্ষটো সকলোৰে কৰোণা আহিলে, বিভিন্ন ধৰণৰ অপায় অমংগল হ'ল, আৰু 2021 চন যিহেতু আৰম্ভণি হৈছে, সকলোৰে সুখৰ হওক আনন্দময় হওক, সকলোৰে সুখেৰে উপচি পৰক তাৰে কামনা কৰিছোঁ। আৰু আজি আমাৰ যি ৰিচ টাইমৰ যি ভোগালীৰ যি এনিশা, সেই এনিশা আমি ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ।